guys, welcome to YouCam. So আমি অলরেডি গম পাইছো যে কি অ্যাপ ব্যান হইছে 59 টা অ্যাপ ব্যান কৰিছে সেন্ট্রাল গভর্নমেন্ট আমাৰ ইন্ডিয়ান গভর্নমেন্টে চাইনিজ অ্যাপ আৰু মানে তাৰ কাৰণে কিছু প্ৰবলেম ফেস হৈছে আমাৰ কিছু মানে অল্টাৰনেটিভ আমি গম নাপাওঁ কেনেকৈ বেলেগ এপ হয় আৰু আমি সেইখিনি কাম কৰিব পাৰো গম নাপাওঁ তো তাৰ কাৰণে বহুত প্ৰবলেম হৈছে তো এই কাৰণে মই একচুয়ালি আপোনাক এৱেৰ কৰিবৰ কাৰণে এই ভিডিওটো বনাইছো য'ত আপোনাক দেখুৱাম কি অল্টাৰনেট আছে যিবিলাক এপ ব্যান হৈছে আৰু অল্টাৰনেট বিলাক ফাৰ বেটাৰ মানে বহুত বেটাৰ হয় আপোনাৰ চাইনিজ এপতকৈ ঠিক আছে আৰু ৰিলায়েবল হয় কোনো ডেটা ষ্ট'ৰ কৰা ইমান টেনশ্যন লোৱা দৰকাৰ নাই আৰু প্ৰিফাৰ কৰিব যে ইণ্ডিয়ান এপ বেছি ইউজ কৰে ঠিক আছে জিঅ'ৰ বহুত এপ আছে এইবিলাক আমি ইউজ কৰিব পাৰে কাৰণটো ডেটা থাকিনি মানে ইণ্ডিয়াৰ ভিতৰতে থাকি যাব ন বাহিৰত ৰিভিল নহয় আৰু বেলেগে মিছ ইউজ কৰিবৰ কাৰণে বেলেগ কাণ্ট্ৰি মিছ ইউজ কৰিব চান্স নাপায় ঠিক আছে তো প্ৰথমতে চাওক লিষ্টত কি আছে এইখন আপোনাৰ 59 টা এপৰ লিষ্ট যেটো আপোনাৰ কি হৈছে ব্যান্ড তো ডেসক্ৰিপচনত দি দিম মই এই লিষ্টখন চাই ল'ব পাৰিব তো মোস্ট পপুলাৰ তো হ'ল টিকটক ঠিক আছে তো টিকটকৰ আমাৰ এক্টিভ ইউজাৰ কিমান আছে ইণ্ডিয়াত চাওক তো 119 মিলিয়ন এক্টিভ ইউজাৰ আছে ইণ্ডিয়াৰ অকল ঠিক আছে তো চাওক কিমান ডাঙৰ বিজনেছ কৰি আছে টিকটকে তো এইটো হ'ল প্ৰথম এপ আৰু পপুলাৰ এপ আছে তো ইয়াৰ অল্টাৰনেটিভ মই কৈ দিম কি আছে প্লাছ আপোনাৰ Xender Xender ওপৰত লিষ্ট আছে ঠিক আছে Xender তো এইবিলাকো আপোনাৰ কিছুমান এপ হয় যিবিলাক মানে বহুত হিউজলি ইউজ হৈছিলে ইণ্ডিয়াত কিন্তু এইবিলাকৰ কামো বহুত ধুনীয়াকৈ কৰিছে বাৰু আৰু লাইকি আছিলে লাইকি আৰু আপোনাৰ টিকটক এইবিলাক মইতো নকৰোঁ বাৰু কিন্তু মানে এনেকুৱা বহুত পপুলাৰ আছিলে আৰু এইবিলাক বহুত পপুলাৰ এপ আছিলে আৰু তাৰপাছত আপোনাৰ এইটো যেনেকৈ আপোনাৰ এইটো ইউচি ব্ৰাউজাৰটো বহুত ইউজ কৰিছিলে ডাউনলোড কৰাত ইজি হয় তো মানে ইউচি ব্ৰাউজাৰ বহুতেই ইউজ কৰিছিলে আৰু মই জানাত তো এইবিলাক এপ আছিলে হেলো এপ আছিলে তাৰপাছত ক্যাম স্ক্যানাৰটো মই পাৰ্সোনালি ইউজ কৰিছিলো বহুত মজা এপ আছিলে তো তাৰ অল্টাৰনেটিভ এপটো বেছি মজা মানে কি আপোনাৰ যেটো ক্যাম স্ক্যানাৰ আছিলে পিডিএফ ত যদি ফাইল সেভ কৰো তেনেহলে এটা ৱাটাৰ মাৰ্কেট আহি যায় ন ক্যাম স্ক্যানাৰ তো সেই বস্তুটো কিন্তু আপোনাৰ মানে যেটো মই আপোনাৰ এপ কম্পাত এইবিলাক একো ৱাটাৰ নাথাকে আৰু মানে কি স্ক্যানিং কোৱালিটিতকৈ বহুত বেটাৰ একচুয়ালি আগতে আমি অল্টাৰনেটিভ বিচৰা নাছিলো কাৰণে মানে গম পোৱা নাছিলো এইবিলাক এপৰ কথা আৰু প্যাৰেলাল স্পেচটো ইম্পৰ্টেন্ট এপ এটা আছিলে প্যাৰেলাল স্পেচত কি হয় মানে কি আপুনি দুটা এপ একেলগে ৰান কৰিব পাৰে এটা মোবাইলতে যেনে কি আপুনি WhatsApp যদি একেলগে দুটা যদি একাউণ্ট চলাব খোজে তো আপুনি আৰামছে প্যাৰেলাল স্পেচৰ সহায়ত এপটো সহায়ত আপুনি আৰামছে ৰান কৰিব পাৰে বা Facebook আপুনি দুটা আইডি একেলগে চলাব পাৰে মানে প্যাৰেলালি দুটা এপ একেলগে চলাব পাৰে এটা মোবাইলতে তো এইটোত হেল্প কৰিছে তো অল্টাৰনেটিভ মই কৰিম কি আছে আৰু এটা আছে আপুনি ES ফাইল এক্সপ্লোৰাৰ এইটো বহুত ইউজ হৈছিলে হিউজলি ইউজ হৈছিলে এইটো মানে আপোনাৰ ফাইল এক্সপ্লোৰাৰে হয় ফাইলবিলাক চাব পাৰি অৰ্গেনাইজ কৰিব পাৰি আৰু আপোনাৰ এইটো ভল্ট হাইড এইটো আপোনাৰ আছিলে কি কয় যেনেকৈ ফটো ভিডিঅ' মানে পাৰ্চনেল ফটো ভিডিঅ' আপুনি যদি হাইড কৰিব খোজে মোবাইলত এইটো এপ ইউজ কৰিছে তো ইয়াৰে অল্টাৰনেটিভটো বহুত মজা অল্টাৰনেট আছে তাৰ পাছত আৰু ইম্পৰ্টেণ্ট এপ কিনো আছে ইউজ কৰা এই চিকিউৰিটি কিবা কিবি আছে এইবিলাক ন মানে এণ্টিভাইৰাছটো আপোনাৰ কিউবিলাক কোনোবাই যে ইউজ কৰে গম নাপাওঁ আৰু তুমি ইয়াৰে অল্টাৰনেটিভ মই কৈ দিম বাৰু কি অল্টাৰনেটিভ আপুনি ইউজ কৰিব পাৰে চিকিউৰিটিৰ ক্ষেত্ৰত আৰু লঞ্চাৰ লঞ্চাৰ যদি ইউজ কৰে মই এইটো ইউজ কৰি পোৱা নাই আৰু ইমান পপুলাৰ নহয় চাগে তো ইয়াৰ লঞ্চাৰৰ কথা মই কৈ দিম বাৰু কি লঞ্চাৰ আপুনি ইউজ কৰিব পাৰে আৰু বাকী আৰু মানে কি এনেকৈ ভাইৰাছ ক্লিনাৰ আৰু পাছত আপোনাৰ এটা বস্তু আছিলে মাষ্টাৰ ক্লিনাৰ বুলি এটা আছিলে এইটো লিষ্টত ক'ৰবাত আছে চালে গম পাব তো সেইটো এপৰ মই কৈ দিম বাৰু কি আছে আপোনাৰ এটা বিউটি কেমেৰা এটা আছিলে বিউটি কেমেৰাটো বহুত ইম্পৰ্টেণ্ট এপ এটা আছিলে ছোৱালী চবৰ কাৰণে ল'ৰাবিলাকে ফিল্টাৰ ইউজ নকৰে আৰু যেনেকৈ পায় তেনেকৈ ভিডিঅ' আপলোড বা ফটো আপলোড কৰি দিয়ে তো বিউটি প্লাছৰ কোনো টেনশ্যন ল'ব নালাগে বিউটি প্লাছৰ বহুত ভাল মানে কি আৰু আছে অল্টাৰনেট মই কৈ দিম প্লাছ ফেক্টৰীটো ক'ব নালাগে আপুনি নিজে জানে চবকে ফ্লিপকাৰ্ট এমাজন হয়নে স্নেপডিট বহুত আছে এভেইলেবল আছে তো আৰু লাইকিটো ক'লো বাৰু আৰু ইউচি ব্ৰাউজাৰ আৰু ইম্পৰ্টেণ্ট এপ কি থাকিলে আপোনাৰ ইয়াতে মাষ্টাৰ ক্লিনাৰটো কৈছোঁ মই সেইটো মই কৈ আছোঁ বাৰু নেক্সট ডিউ ক্লিনাৰ আছে ৱাণ্ডাৰ কেমেৰা এইবিলাক আপোনাৰ মানে কি ফিল্টাৰৰ কাৰণে ইউজ কৰা আছিলে তো এইবিলাকৰ অল্টাৰনেটিভ মই কৈ আছোঁ আপোনাক এবাৰ জাষ্ট লগ'বিলাক দেখাই দিওঁ আগৰে যিবিলাক এপ ইনষ্টল আছিলে লগ'বিলাক কেনেকুৱা আছিলে তো মই লগ'টো ইয়াতে ওকে ব্যান্ড এপ ইয়াতে আছে লিষ্টখন মই ডিছক্ৰিপশ্যনত দি দিম টেনশ্যন নাই তো এইবিলাক ব্যান্ড এপৰ লগ'বিলাক এনেকুৱা আছিলে ঠিক আছে বিউটি প্লাছ এইবিলাক ভিগো এইবিলাক গোটেই এপ ব্যান্ড হৈছে ঠিক আছে এইবিলাক গোটেই এপ ব্যান্ড হৈছে এতিয়া যদি আপোনাৰ যদি ইনষ্টল যদি আছে আনইনষ্টল কৰি দিব এইটো মাষ্টাৰ ক্লিনাৰ এপ আছিলে এইটো প্যাৰেলাল সো লগ'বিলাক চালে আপুনি গম পাব কোনকেইটা এপ কি আছিলে ন তো বেছি ক'ব নালাগে আপোনাক ওকে তো এইকেইটা আছিলে
তো ইয়াৰে অল্টাৰনেট কি আছে মই অল্টাৰনেটটো ইয়াত ৰাখিছোঁ অল্টাৰনেটটো আপোনাক কৈ আছোঁ আৰু মই ডেছক্ৰিপশ্যনত লিংকবিলাক দি দিম ঠিক আছে অল্টাৰনেটবিলাক কি আছে তেতিয়া প্ৰথমতে চাপ'জ টিকটকতে কৰি দিব কাৰণ টিকটক ইউজাৰ্ছ বহুত আছে আৰু মেইনলি চাগে ভিডিঅ'টো টিকটকৰ কাৰণে চাব তো টিকটকৰ কাৰণে বেষ্ট আপোনাৰ হ'ল প্ৰথমটো হ'ল আপোনাৰ এইটো বলো ইণ্ডিয়া টিকটিক ইণ্ডিয়া ভিডিঅ' এণ্ড আৰ্ণ মানি এপ তো এইটো বহুত পপুলাৰ এটা এপ হয় এতিয়া মানে গ্ৰ' কৰিছে নতুনকৈ ঠিক আছে তো এইটো আপুনি ইউজ কৰিব পাৰে অল্টাৰনেট অফ টিকটক তাৰপাছত আপুনি এইটো চিংগাৰীটো আপুনি ইউজ কৰিব পাৰে এইটো ইউজাৰ্ছ 1 লাখৰ মানে কি আৰু 1 লাখ হ'বই পাৰে এতিয়া আজি মই এইটো পৰহি চাগে স্ক্ৰীনশ্বট লৈছিলোঁ তো আজি 1 লাখ হৈ গৈছে আৰু নেক্সট আপোনাৰ এইটো ডাব স্মেছ এইটো কৰিব পাৰে ডাব স্মেছ এইটো চাওক এইটো কোনো ইণ্ডিয়ান এপ নহয় এইটো ফৰেনৰ হয় কিন্তু আপোনাৰ ইউজাৰ চাওক না এইটো 20 লাখৰ বেছি আছে গতিকে এইটো এটা আপুনি ইউজ কৰিব পাৰে প্লেটফৰ্ম তাৰপৰা এইটো ইণ্ডিয়ান নহয় কিন্তু ফানি মেট এইটো ইউজ কৰিব পাৰে তাৰপৰা আপোনাৰ আছে এনজয় এইটো ইণ্ডিয়ান হয় চাগে এইটো ইণ্ডিয়ানে হয় তো এইটো আপুনি ইউজ কৰিব পাৰে ৰিজল এইটো এটা ইউজ কৰিব পাৰে ঠিক আছে তো এইবিলাক একচুৱেলি আপুনি এইটো ৰপ'ছো এইটো কিন্তু ইণ্ডিয়াৰ হয় না ইণ্ডিয়ান চলনি ভিডিঅ' এপ তো এইটো আপুনি ইউজ কৰিব পাৰে এইটো ইণ্ডিয়াৰ মানে নিজা এপ হয় তো এইবিলাক আপুনি গোটেই টিকটকৰ অল্টাৰনেট হিচাপে ইউজ কৰিব পাৰে আৰু থ্ৰিলাৰ তো এইটো আপুনি ইউজ কৰিব পাৰে এইবিলাকো ধুনীয়া ধুনীয়া এপ আছে একচুৱেলি মই এইটো ইউজ কৰা নাই আপুনি নিজে ইউজ কৰি ক'ব কোনটো এপ বেছি বেটাৰ হয় ভাল হয় ঠিক আছে তো এইবিলাক আপুনি টিকটকৰ সলনি ইউজ কৰিব পাৰে আৰু মানে কামবিলাক ছেম টিকটকৰ দৰে ফেচিলিটিজ প্ৰভাইড কৰিছে ঠিক আছে তো আপুনি এইটো ইউজ কৰিব পাৰে আৰু নেক্সট আপোনাৰ তো এইটো আপোনাৰ আছিলে টিকটকৰ অল্টাৰনেটটো আৰু নেক্সট একচুৱেলি আপোনাৰ মোষ্ট ইম্পৰ্টেণ্ট আছিলে মোৰ ক্ষেত্ৰত মই ভাবোঁ কেম স্কেনাৰটো মই বহুত ইউজ কৰিছিলোঁ তাৰ অল্টাৰনেটটো আপোনাক কৈছোঁ মই কি আছে তো প্ৰথমতে আপোনাৰটো আছে এইটো কি কয় এডপ স্কেন এইটো আপুনি ইউজ কৰিব পাৰে এইটো মানে বহুত ধুনীয়া হয় এপটো আৰু মানে ফ্ৰী হয় গতিকে ইমান টেনশ্যন ল'ব নালাগে আৰামছে আপুনি স্কেন কৰি ডেটাবিলাক আপুনি বেলেগক মানে ইমেইলত পঠাব পাৰে বা PDF-ত কনভাৰ্ট কৰি আপোনাৰ নিজৰ মতে কৰিব পাৰে ঠিক আছে তো নেক্সট আপোনাৰ আছে এইটো কাগজ এইটো ইণ্ডিয়ান এপ হয় এইটো ছেম কামে হয় আপোনাৰ কেম স্কেনৰ দৰে কেম স্কেনৰ ফটো যেনেকৈ আমি ক্লিক কৰি আপুনি মানে কি কয় বাউণ্ডেৰী চিলেক্ট কৰি আপুনি পাৰ্টিকুলাৰ এৰিয়াটো আমি PDF-ত কনভাৰ্ট কৰিব পাৰে ছেম তেনেকৈ সেইটো কামে কৰে কিন্তু মই প্ৰিফাৰ কৰোঁ মানে কি এইটো একচুৱেলি কাগজটো ইণ্ডিয়ান এপ হয় তো এইটো ইণ্ডিয়ান এপটো ইউজ কৰিলে বেছি ভাল কিন্তু মানে কি মই আপোনাৰ সবচে বেছি ভাল পালোঁ ইউজ কৰি সেইটো হ'ল আপোনাৰ মাইক্ৰ'ছফ্ট অফিচ লেন্স একদম মানে ইমান ধুনীয়া কোৱালিটি মানে ইয়াৰ মানিব লাগিব আপুনি তো এইটো মই এতিয়া বৰ্তমান ইউজ কৰি আছোঁ আৰু মানে কি মই বহুত ভাল পাইছোঁ ইউজ কৰি এতিয়া ৱাটাৰ মাৰ্কৰ কথা নাই আৰু মানে একদম ইজি হয় মানে আপুনি কেম স্কেনতকৈ বহুত বেছি ভাল বুলি মই ক'ব খোজোঁ এইটো ৱাটাৰ মাৰ্ক নাই আমি ডাইৰেক্ট কি কয় মানে কি গেলাৰীত ছেভ কৰি দিব পাৰে একো টেনশ্যনেই নাই মানে ধুনীয়া ফেচিলিটিজ গোটেই প্ৰভাইড কৰে এইটোৱে তো এইটো মাইক্ৰ'ছফ্টৰ হয় তো আপুনি এইটো ইউজ কৰিব পাৰে অ'কে তো এইখিনিতো গম পালে এতিয়া আমি নেক্সট চাওঁ তো নেক্সট আপোনাৰ আছিলে কি কয় বিউটি প্লাছৰ কাৰণে আপুনি কি ইউজ কৰিব পাৰে বিউটি প্লাছৰ কাৰণে আপুনি ইউজ কৰিব পাৰে এইটো এটা এপ হ'ল এডব ফটোশ্বপ এক্সপ্ৰেছ তো এডব ফটোশ্বপ আমি গমে পাওঁ ইমেজৰ ক্ষেত্ৰত কিমান এটা হাই মানে কোৱালিটি আমি কি কয় আৰু এনিমেশ্যন বা কি কয় ফটোটো মানে আমি ফিল্টাৰ কৰিব পাৰোঁ তো এইটো এটা এপ এটা আছে আপোনাৰ এইটোৰ সহায়ত আপুনি কি কয় ইমেজবিলাক আপুনি ফিল্টাৰ কৰিব পাৰে তো এইটো আপুনি ইউজ কৰিব পাৰে আৰু নেক্সট আছে B612 তো এইটো একচুৱেলি মই প্ৰথমতে মই এইটো চাইনিজ বুলি ভাবিছিলোঁ কিন্তু চাইনিজ নহয় এইটো তো এইটো আপুনি ইউজ কৰিব পাৰে এইটো এটা মানে ভাল মানে কি আৰু এই বিউটি প্লাছৰ এটা ভাল অল্টাৰনেট হয় তো আপুনি এইটো ইউজ কৰিব পাৰে এইটো ধুনীয়া ইউজাৰ্ছ বহুত আছে আৰু মানে কি এইটো ৰিভিউ মানে বহুত ভাল চাওঁ কিন্তু 4.5 ৰেটিঙৰ হয় আপোনাৰ এইটো গতিকে বহুত মানে ভাল চাৰ্ভিচ পাব এইটোৰ পৰা তাৰপৰা আপুনি কেণ্ডি কেমেৰা ইউজ কৰিব পাৰে তো এইটো এটা মানে ভাল ফিল্টাৰ এপ হয় তো আপুনি ফটো কৰিব পাৰে ইয়াৰ পৰা ইউজাৰ্ছ বহুত আছে এইটো এটা ৰিলায়েবল হয় আৰু এটা আছে প্ৰিজমা ফটো এডিটৰ তো এইটো এটা বেষ্ট হয় তো এইকেইটা আছে যিকোনো আমি এটা কৰিলে হ'ল আৰু এটা আছে এইটো এই স্নেপশ্বীট এইটো গুগলৰ হয় আৰু গুগল কিমান ৰিলায়েবল আপুনি গমে পায় তো এইটো আপুনি ইউজ কৰিব পাৰে এইটোতো 4.5 ৰেটিঙে আছে তো এইকেইটা তো একচুৱেলি আপুনি যিকোনো এটা ইউজ কৰিলে হ'ল মই বহুতকেইটা অল্টাৰনেট কৰি দিলোঁ আপুনি যিটো মানে চবৰে কাৰণে পচন্দ বেলেগ বেলেগ হয় তো আপুনি গোটেইকেইটা ইনষ্টল কৰি চাই ল'ব কোনটো আপোনাৰ কাৰণে চুইটেবল হয় আৰু সেইটো আপুনি আৰামছে ইউজ কৰক নিজৰ কামত অ'কে তো এইটো হৈ গ'ল তো নেক্সট আকৌ ইয়াৰ অল্টাৰনেট আছে আপোনাৰ ছাপ'জ শ্বেয়াৰিটৰ জেণ্ডাৰৰ অল্টাৰনেট কি আছে
তো মই মোষ্ট প্ৰিফাৰেবলি আপোনাক কওঁ যে আপুনি জিঅ' ছুইচটো ইউজ কৰক ঠিক আছে যিটো ইণ্ডিয়ান এপ হয় গতিকে আৰু এড নাই ন' এড গতিকে আপুনি এইটো ইউজ কৰিব পাৰে ফাইল শ্বেয়াৰিঙৰ কাৰণে লাৰ্জ ফাইল শ্বেয়াৰিঙৰ কাৰণে এটা সৰু ফাইলটো আপোনাৰ ব্লুটুথ গুচি যায় ন কিন্তু আপোনাৰ যদি লাৰ্জ ফাইল যদি হয় বা ভিডিঅ' বা মুভি যদি হয় বা ডাঙৰ হিউজ ফাইল যদি হয় তেতিয়া আপুনি এইটো জিঅ' ছুইচ ইউজ কৰিব পাৰে আৰু এড নাই ইয়াতে তো আৰামছে ইউজ কৰিব আৰু ইণ্ডিয়ান হয় মোষ্ট মানে ইম্পৰ্টেণ্টলি সেইটো আপুনি ইউজ কৰিব পাৰে আৰু নহ'লে আপুনি এইটো এটা ইউজ কৰিব এইটো আপোনাৰ ৰিলায়েবল হয় ফাইল বাই গুগল ঠিক আছে এইটো আপোনাৰ এইটো আছে বহুত কামত ইউজ কৰে মানে কি আপোনাৰ যদি যেনেকৈ মাষ্টাৰ ক্লিনাৰ আছিলে ন ক্লিন কৰা যিবিলাক এপ আছে সেইটোৰ কামো ইয়ে কৰি দিয়ে আৰু প্লাছ আপোনাৰ মানে ফাইল শ্বেয়াৰিঙতো ইউজ কৰিব পাৰি ইয়াত গতিকে এইটো মানে মাল্টিপাৰ্পাছত ইউজ কৰিব পাৰে আপুনি এইটো ইউজ কৰিব পাৰে ফাইলছ বাই গুগল এইটো বহুত ধুনীয়া আৰু ইণ্টাৰফেচটো বহুত ইজি হয় বহুত ধুনীয়া হয় আৰু গুগলৰ প্ৰডাক্টটো গমে পায় কেনেকুৱা হ'ব আৰু কোৱালিটি কম্প্ৰমাইজ নকৰে সিহঁতে তো নেক্সট ব্ৰাউজাৰ সব ইউচি ব্ৰাউজাৰ ইউজ কৰিছিলে বেলেগ বেলেগ ব্ৰাউজাৰ ইউজ কৰিছিলে তো ব্ৰাউজাৰৰ অল্টাৰনেটটো কি হয় তো মানে ফাৰ্ষ্ট মই প্ৰিফাৰ কৰোঁ আপুনি এইটো জিঅ' ব্ৰাউজাৰ ইউজ কৰক এইটো ইণ্ডিয়ান ব্ৰাউজাৰ হয় ঠিক আছে এইটো ইণ্ডিয়ান ব্ৰাউজাৰ হয় বা কেতিয়াবা কি আপোনাৰ ইণ্ডিয়ান ব্ৰাউজাৰ কিছুমান যদি মিছা হ'লে কি হয় কিছুমান কেতিয়াবা মানে বাগ থাকে মানে কেতিয়াবা অলপ শ্ল' হয় বা এটা প্ৰব্লেম দিয়ে তো তেনেকুৱা যদি প্ৰব্লেম বেছি যদি ফেচ কৰে আৰু যদি এইটো যদি মানে কি আৰু আপডেট যদি নাহে বা যদি ৰেক্টিফাই যদি নকৰে কোম্পানীয়ে তেনেহ'লে আপুনি আৰামছে বেলেগত ছুইচ কৰক যেনেকৈ আপোনাৰ অপেৰা ব্ৰাউজাৰ আছে ইয়াতে ভিভিএনটো ফ্ৰী দিছে আপোনাৰ তো ভিভিএন হিচাপে আপুনি ইউজ কৰিব পাৰে আৰু ডাক গ'টো আপুনি ইউজ কৰিব পাৰে ইয়াত একচুৱেলি কুকিজ ছেভ নহয় তো ধুনীয়াকৈ আপুনি মানে কি এইটো প্ৰাইভেচি কণ্ট্ৰলত কৰে এইটো মানে এইটো বহুত ইজি হয় এইটো ইউজ কৰিবৰ কাৰণে ভাল আপোনাৰ ডাক গ' নৰ্মেলি আপোনাৰ যিবিলাক কালিৰ দিনা যদি ইউজ কৰে নহ'লে ডাক গ' ব্ৰাউজাৰটো বাই ডিফল্ট আহে মানে আপোনাৰ চাৰ্চ ইঞ্জিন হিচাপে কাম কৰে ডাক গ' তো এইবিলাক একচুৱেলি আপোনাৰ যেতিয়া গুগলত চাৰ্চ কৰে ন আপুনি কি চাৰ্চ কৰিছে কোনটো টাইমত গোটেই ৰেকৰ্ড হৈ থাকে কিন্তু আপোনাৰ ডাক গ'ত এনেকুৱা ৰেকৰ্ড মানে ক্ৰমত একচুৱেলি ক্ৰমত যদি চাৰ্চ কৰে ডাক গ' চাৰ্চ ইঞ্জিনত মানে কি একচুৱেলি গুগলৰ দৰে তেনেকৈ আপুনি মানে এই কুকিজ ছেভ নকৰে মানে ইউজাৰৰ মানে কি আৰু ইনফৰমেশ্যন গেডাৰ কৰি নাৰাখে তো এইটো একচুৱেলি আপুনি তো লিগেলি ইউজ মানে কি ধৰকচোন আমাৰ কাৰণে ইমান ইম্পৰ্টেণ্ট নহয় বাৰু কিন্তু যিবিলাক অলপ মানে টেকনিকেলি পাৰ্চন অলপ চেঞ্চিটিভ ডেটা চাৰ্চ কৰিব বা কিবা কৰাৰ কাৰণে ডাক গ' মানে চাৰ্ভাৰ মানে ব্ৰাউজাৰটো বেছড হয় এইটো আচলতে চাৰ্চ ইঞ্জিন হিচাপে কাম কৰে তো ফায়াৰফক্স ইউজ কৰিব পাৰে তো মই নৰ্মেলি আপোনাৰ ফায়াৰফক্সে বেছি ইউজ কৰা যায় লিনাক্সত তো আপুনি ফায়াৰফক্স ইউজ কৰিব পাৰে আৰু ক্ৰমটোতো জানেই আৰু ক্ৰম গুগল ক্ৰমত দৰে এইটো কথা নাই সুন্দৰ পিচাই আমাৰ যিটো সেই আছিলে কি কয় ইণ্ডিয়াৰ গুগলৰ চি যিটো আছে তেখেতে একচুৱেলি গুগল ক্ৰমটো বনাইছিলে ডেভেলপ কৰিছিলে ন গুগল ক্ৰমটো বেষ্ট হয় আপুনি ইউজ কৰিব পাৰে বহুত ফাষ্ট হয় তো এইখিনি হ'ল ব্ৰাউজাৰ তো নেক্সট অল্টাৰনেটটো আমি চাওঁ কি আছে লঞ্চাৰ অল্টাৰনেট বহুত আছে একচুৱেলি মাইক্ৰ'ছফ্ট লঞ্চাৰ ইউজ কৰিব পাৰে কিন্তু লঞ্চাৰটো ইউজ কৰা মই বেছি প্ৰিফাৰ নকৰোঁ যে মোবাইলটো শ্ল' কৰে আৰু মানে কিছু এড দেখায় কিবা দেখায় তো মানে ইমান মই বেছি ভাল নাপাওঁ আৰু কিন্তু হ'লেও কিছুমানৰ ষ্টক থাকে ন মোবাইলটো অলপ মানে বেছি ডিজাইন মানে ষ্টাইলিছ ফেঞ্চি কৰি ৰাখিবৰ কাৰণে তো সেইবিলাকে ইউজ কৰিব পাৰে যেনেকৈ আপোনাৰ এইটো মাইক্ৰ'ছফ্ট লঞ্চাৰটো ইউজ কৰিব পাৰে ঠিক আছে তো ইয়াতে আপোনাৰ ন'ভা লঞ্চাৰ আছে এইটো ইউজ কৰিব পাৰে আৰু এটা স্মাৰ্ট লঞ্চাৰ আছে এইকেইটা আপোনাৰ নন চাইনিজ হয় গতিকে আপুনি ইউজ কৰিব পাৰে এইকেইটা চ' নেক্সট আৰু আপোনাৰ কি আছিলে আচ্ছা ফাইল হাইডৰ কাৰণে যিটো এপ আছিলে এইটো হ'ল আপোনাৰ এইটো ইউজ কৰিব পাৰে এইটো আপোনাৰ এই কিপ ছেভ ফটো ভল্ট হাইড প্ৰাইভেট ফটোজ এণ্ড ভিডিঅ'জ তো এইটো আপুনি ইউজ কৰিলে ইউজাৰ চাওক কিমান আছে বহুত ৰিলায়েবল হয় আপুনি এইটো আৰামছে মানে কি যিকোনো ফটো ডকুমেণ্ট বা ভিডিঅ' আপুনি আৰামছে এইটো মানে কি কয় এই মানে কি প্ৰাইভেচি কণ্ট্ৰল কৰি ইয়াত ৰাখিব পাৰে বেলেগক নেদেখাকৈ আপুনি চিক্ৰেটলি এইটো হাইড কৰি ৰাখিব পাৰে তো এইটো আপুনি এপ ইউজ কৰিব পাৰে কেনেকৈ ইউজ কৰিব যদি নাজানে মোক কি আৰু ডেছক্ৰিপশ্যন কমেণ্টত জনাব মই এইটো ইনষ্টল কৰি কেনেকৈ ইউজ কৰিব জনাই দিম কিন্তু আজিকালি এপ ইউজ কৰা ইমান ডাঙৰ কথা নহয় আৰু আপুনি এবাৰ ইনষ্টল কৰিলে নিজে শিকিয়ে যাব 1 মিনিটতে চ' এইখিনি আছিলে নিউজৰ কাৰণে নিউজটো পোৱা নাই চাগে তো নিউজৰ কাৰণে আপুনি ইউজ কৰিব পাৰে এইকেইটা এপ এইটো ডেইলি এইটো ইণ্ডিয়ান এপ হয় সেইটো মই কিন্তু মজা এপ হয় তো এইটো আপুনি ইউজ কৰিব পাৰে নিউজৰ কাৰণে প্লাছ আপোনাৰ দৈনিক ভাস্কৰ ইউজ কৰিব পাৰে প্লাছ আপোনাৰ গুগল নিউজটো মানে মষ্ট পপুলাৰ হয় তো আপুনি এইটো ইউজ কৰিব পাৰে তাৰপৰা আপুনি এইটো ইনশ্বৰ্টটো ইউজ কৰিব পাৰে অ'কে ইনশ্বৰ্ট এইটো 60 ৱৰ্ডছ নিউজ চামাৰি তো এইটো আপুনি ইউজ কৰিব পাৰে এইটো আপুনি কম মানে ৱৰ্ডত বহুত ধুনীয়াকৈ গোটেই কভাৰ কৰে সিহঁতে তো আপুনি এইটো টাইমছ অফ ইণ্ডিয়া ইউজ কৰিব পাৰে তো ইয়াতে গোটেই ইণ্টাৰনেশ্যনেল নিউজটো কভাৰ কৰে তো এইখিনি একচুৱেলি আপুনি ইউজ কৰিব পাৰে অল্টাৰনেট হিচাপে আৰু মষ্ট ইম্পৰ্টেণ্টলি এণ্টিভাইৰাছ
তো এন্টিভাইৰাছ আপুনি ইউজ কৰিব পাৰে কি কি মই কৈ আছোঁ তো চাই লওক প্ৰথমতে মই প্ৰিফাৰ কৰোঁ আপুনি জিঅ' চিকিউৰিটি ইউজ কৰক কিন্তু ইণ্ডিয়ান হয় তো ইয়াতে আপোনাৰ মানে কি একো মানে ৰিস্ক নাথাকে যে ডেটা চুৰ হ'ব কিবা হ'ব কাৰণ ইণ্ডিয়াৰ ভিতৰতে থাকিব বস্তুখিনি বাহিৰত ওলাই নাযায় তো কিন্তু আপুনি ইয়াৰ সলনি আপুনি বেলেগো আপুনি ইউজ কৰিব পাৰে এইটো মই প্ৰথমতে প্ৰিফাৰ কৰোঁ ইণ্ডিয়ান এপ কাৰণে মই কওঁ আৰু এপলকটো ইয়াতে মানে এম্বেডেড মানে ইণ্টিগ্ৰেটেড আহিব তো টেনশ্যন নাই আপুনি এপলকটো পাই যাব ইয়াতে তো আৰু নেক্সট আপুনি ইউজ কৰিব পাৰে সাপোজ কেছপাৰ্ছ কি এইটো ইউজ কৰিব পাৰে আপুনি এণ্টিভাইৰাছ এইটো কিন্তু ফ্ৰী হয় নতুন এণ্টিভাইৰাছ ইউজ কৰিব পাৰে কিন্তু এইবিলাকত এড আহে কিন্তু দেই মই এইটো কৈ দিওঁ এড আহে কিন্তু এইবিলাকত এভাৰ্ষ্ট আপুনি ইউজ কৰিব পাৰে তো নেক্সট আপোনাৰ ABG ইউজ কৰিব পাৰে এইবিলাক কিনিলে মানে পেইড ভাৰ্চনটোত এড নাহে কিন্তু ফ্ৰী ভাৰ্চনটোত এড আহে তো কিন্তু সহ্য কৰিবই লাগিব যদি আমি ফ্ৰীত কিবা এটা লৈ আছোঁ ন তো একচুৱেলি এইখিনি আছিল অল্টাৰনেট আপোনাৰ তো বেন হোৱা এপখিনিত তো মই মানে কি যদি আপুনি বেলেগ ভুলতীয়া বেলেগ এপছ যদি ডাউনলোড কৰি নাপায় তাৰ কাৰণে মই ডিছক্ৰিপশ্যনত আপোনাৰ লিংক এটা দি দিম আপুনি ডাইৰেক্টলি গৈ তাৰ পৰা ইনষ্টল কৰি ল'ব পাৰিব চ' আশা কৰোঁ ভিডিঅ'টো ভাল লাগিছে যদি ভাল লাগিছে লাইক কৰিব আৰু প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰিব এণ্ড গিভ ইউৰ ভেলুৱেবল টাইম অ'কে বাই